بلاك سيستم موتور لغط هذا فاكر كنت لغنا كن بلاك هيتو بلاك I'm going to go to the school.
আপুনি মাকুম অঞ্চলি ছাত্র এটা স্পেশাল হয় আপুনি আজি দিল্লী ঘাটত পিকনিক খাই আপোনাৰ অনুভৱ কেনেকুৱা লাগিছে হয় বহুত ভাল লাগিছে আমি প্ৰত্যেক বছৰে এনেকৈ মাকুম অঞ্চলি ছাত্র এটা তৰফৰ পৰা আমি আমাৰ সতীৰ্থসকলৰ সৈতে বছৰটোৰ এটা দিন আমি এনেদৰে আমি ফূৰ্তি আনন্দৰ মাজে আমি কটাওঁ আজি তেনেদৰে আমি জানুৱাৰীৰ প্ৰথম ভাগত আমি সময় নাপালোঁ যদিও আজি শেহতীয়াকৈ হ'লেও আমি বছৰ আজিৰ দিনটোত আমি সকলোৱে আজি আমি মাকুম অঞ্চলি ছাত্র এটা তৰফৰ পৰা আমি প্ৰত্যেকবাৰ আমি বনভোজস্থলীৰে আমি আহোঁ আৰু যিহেতু আমাৰ যোৱা বছৰ আমাৰ গান আন্দোলনৰ সময়ত আমি এই ক্ষেত্ৰত আমি ল'ৰা ছোৱালীখিনি আমি পাত্তা নিদিয়া কেমেৰা আপুনি ফেচবুকত চাইছে তেন্তে পেজটো ফ্লো কৰিব ধন্যবাদ জয় অসম বাই বাই নেক্সট ভিডিঅ'ত পুনৰ লগ পাম।